মম বৌ আজি এইখন ঘৰত প্ৰথমটো দিন আৰু প্ৰথম দিনা ঘৰৰ বোৱাৰীয়েবোৰে পাকঘৰত কিবা এটা ৰান্ধিব লাগে পেহীয়ে মোক ফোন কৰি ক'লে কাৰণ পেহী বিয়ালৈ আহিব নোৱাৰিলে যদিও বিয়াৰ নীতি নিয়মৰ কথা কিন্তু ভালদৰে মনত ৰাখি থৈছে বৌক মই কৈছিলোঁ পিছে কি ৰান্ধিব লাগিব সেইটো তোমাক সুধিব লাগিব বুলি ক'লে মই বৌক ক'লোঁ ৰ'বা ময়ে সুধি দিছোঁ কি ৰান্ধিব মা ক্ষীৰকে ৰান্ধিব কওঁ নেকি সেই গাঁৱলীয়া ভুটুনীজনে ৰান্ধি দিয়া ক্ষীৰ খাবলৈ কেনেকুৱা হ'ব চিঃ নালাগে সেইজনীয়ে একো ৰান্ধিব নালাগে মোৰ পাকঘৰটো নষ্টহে কৰিব লেতেৰা ফেতেৰা কৰি একো ৰান্ধিব নালাগে তাইৰ ৰন্ধা একো খাবলৈ টেষ্টি নহয়েইতো আৰু ৰান্ধিবও নালাগে একো মম তেনেকৈ কিয় কৈছা গাঁৱৰ হ'লেও বৈয়ে কিজানি ভালদৰেই ৰান্ধিব জানে খাই চালেহে গম পাম আমাতকৈ কিজানি অ' চৰি মইতো একো ৰান্ধিব নাজানো তোমাতকৈ কিজানি ভালেই ৰান্ধে মোতকৈ ভাল ৰান্ধে বুলি তুমি প্ৰশংসা কৰিব আহিছা সেই গাঁৱলীয়া বুটুনিজনীয়ে মোৰ নিচিনা ৰান্ধিব নোৱাৰে বাদ্যা তাইৰ ৰন্ধা একোৱেই নাখাওঁ কিন্তু মম পেহীয়ে সেইটো নিয়ম বুলি কৈছিল তেন্তে কি ৰান্ধে ৰান্ধিবলৈ কোৱা কিন্তু মই হ'লে একো নাখাওঁ তাইৰ ৰন্ধা সেইকে ৰান্ধিব কওঁ বাচি বাচি গাঁৱৰ ছোৱালীজনীহে পালে এইখন ঘৰলৈ বোৱাৰী কৰি আনিবলৈ সি আৰু আন ছোৱালী ভাল পাবলৈ নেদেখিলে চহৰত ইমানবোৰ ছোৱালী আছে তাইৰ এজনীৰ প্ৰেমত পৰিব নোৱাৰিলে গাঁৱলৈ যি এদিন দুদিন গ'ল সেই গাঁৱৰ ছোৱালীজনীক পচন্দ কৰি ইয়াত বিয়া পাতিবলৈ উৎপাত লগাই দিলে আৰু মইনো কিয় মানি নলওঁ মই কৰিম কি সেইজনী সেইজনীৰ পৰা মোৰ সকলোতে নাক উলিয়াব নোৱাৰা হৈছো ছচাইটিৰ মানুহে আৰু কি বোৱাৰী আনিল বুলি মোৰ এনেকুৱা লগা নাই যে মই বিয়া হৈ চিৰদিনৰ বাবে এখন ঘৰলৈ আহিছোঁ মোৰ এনেকুৱা লাগিছে যে মই কৰবাৰ হোটেলত আহি আছোহি সেইখন যে ঘৰ নহয় এনেকুৱাহে লাগিছে যেন মই অকলশৰে মোৰ মা দেউতাৰ পৰা আঁতৰি আহি কোনোবা এখন হোটেলত আছো সেনেকুৱা অনুভৱ হৈছে মোৰ মানুহবোৰে মোৰ লগতকৈ অচিনাকিৰ দৰে আছে মায়ে মোক ভালদৰে মতাই নাই দেউতা দেউতাওতো চাকৰিৰ কিহত ৰাতিপুৱাই ওলাই গুচি গ'ল আৰু মোৰ মানুহজনো ৰাতিপুৱাই গ'ল আৰে বিয়া হোৱাৰ এসপ্তাহমানলৈকে ছুটীত থাকে ইয়াত চুলিবোৰ একেবাৰে বেলেগ আমাৰ গাঁৱৰ দৰা কইনাই কিবা চাকৰি কৰিলেও বহুত দিনলৈকে ছুটিত থাকে প্ৰায় এসপ্তাহলৈ খালি মোক বিয়া পাতি আনি ঘৰখনত সোমোৱাই আজি আকৌ অফিচলৈ গ'লে আনফালে মাৰ কথা কৈছোৱেইযোৰ মায়ে মোক নেমা দেই মই বনোৱা ক্ষীৰো নাখালে ভণ্টি ভণ্টিহে মোৰ ওচৰলৈ আহি আছে আৰু সেই দিগৰাকী বাৰে বাৰে মোক সুধিছেহি চাহ খাবা নেকি ভাত খাবৰ ভোক লাগিছে নেকি অই ছোৱালী সোমাই কি কৰিছ মাহ মই এনেই আছো বহকচোন মোৰ ঘৰত মোক বহিবলৈ তই পাৰ্মিশ্যন দিব নালাগে মোৰ ইচ্ছা গ'লে মই বহিম সেইখন একেবাৰে নিজৰ ঘৰ বুলি ভাবি লোৱাৰ ভুল নকৰিবি সেইখন তোৰ ঘৰ নহয় মোৰ ঘৰ মোৰ মতে চলিব লাগিব বুজিছ নহয় আৰু শুন এতিয়াই সাজু হ তোক চাবৰ বাবে মোৰ ফ্ৰেণ্ড কেইগৰাকীমান আহিব মোৰ ক্লাবৰ ফ্ৰেণ্ড তাহাঁতৰ সন্মুখত তই এইদৰে ওলালে নহ'ব ভালদৰে সাজু হ ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধ মডাৰ্ণ মা ৱেষ্টাৰ্ণ ড্ৰেছ মানে মা মইতো পাহৰিছিলোৱেই তই তোক গাঁৱলীয়া ভূতহে তইনো ৱেষ্টাৰ্ণ ড্ৰেছ কি এইবোৰৰ বিষয়ে কি জানিবি গাঁৱলীয়া ভূত সেইবোৰ পিন্ধাটো বাদ দেখিয়েই পোৱা নাই পশ্চিমীয়া সাজপাৰৰ কথা কৈছোঁ কিন্তু পশ্চিমীয়া সাজপাৰ মানে শাড়ী পিন্ধাৰ কথা কোৱা নাইকিয়া মই তোক বুজিছ নহয় মই যি কৈছোঁ তাক পিন্ধ হ তোৰ ওচৰত চাগে নায়েই মা ৱেষ্টাৰ্ণ ড্ৰেছৰ বিষয়ে মই জানো কাৰণ মই এইবোৰৰ বিষয়ে অভিজ্ঞ মই গাঁৱৰ যদিও আমাৰ গাঁৱতো ইয়াৰ প্ৰভাৱ নপৰা নহয় পৰিছে কিন্তু মা মই এইখন ঘৰলৈ বোৱাৰী হৈ কালি আহিছোঁ বুজিছোঁ আপোনালোক চহৰীয়া মানুহ সেইবোৰ পিন্ধাটো কোনো ডাঙৰ কথা নহয় বোৱাৰীয়ে এইবোৰ পিন্ধা সাজ পিন্ধাটো কিন্তু কালি বিয়া হৈ অহা এগৰাকী অসমীয়া বোৱাৰীয়ে আজিয়ে জানো ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধিলে ভাল লাগিব মা আপোনাৰ ফ্ৰেণ্ডে আপোনাক সমালোচনা নকৰিব জানো মোৰ ফ্ৰেণ্ডে মোক সমালোচনা কৰিব তই ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধি ওলালে ঐ ভুটুনী গাঁৱলীয়া ফুট গয়া তই এইবোৰ সাজপাৰ পিন্ধি মোৰ ফ্ৰেণ্ডৰ সন্মুখলৈ গ'লেহে তাহাঁতে তোক হাঁহিব অকৰা গাঁৱলীয়া ফুট আছেনে তোৰ ওচৰত এনেকুৱা সাজপাৰ নাই মা তেনেকুৱা একো সাজপাৰেই নাই গাঁৱত থাকোঁতেও মই চুৱেদাৰ পিন্ধো আৰু বিয়া বাৰু হ'লে চাদৰ মেখেলাই পিন্ধা হয় বেছিকৈ সেইবাবে তেনেকুৱা সাজপাৰ মোৰ ওচৰত নাই আচলতে সেইবোৰ সাজপাৰ মই একেবাৰেই নিপিন্ধো এতিয়া সেইবোৰৰ অভ্যাস কৰি লোৰ ল'ৰাটো চহৰীয়া আৰু ধনী দেখি আহিলি নহয় সেই মোৰ ল'ৰাটোৰ বাবে তই সলনিও হ'ব লাগিব বুজিলিতো তোৰ ওচৰত নাই যদি মই এতিয়াই অৰ্ডাৰ দিম আহি ঘৰত পাবহি পিন্ধিবি ঠিক আছে মা ঘন টকা পইচা দেখি মই আপোনাৰ ল'ৰাটোক ফচোৱা নাই তেখেতে মোক ভাল পাই বিয়াৰ প্ৰস্তাৱ আগবঢ়ালে আৰু আপোনালোকে কৈ মোক বিয়া খুজি মা দেউতাক খুজি বিয়া পাতি আনিছে মইতো তেখেতৰ লগত প্ৰেম বিবাহ কৰা নাই এতিয়া মোক এই অভিযোগ কিয় দিছে নাজানো আৰু দেই মই অঞ্জু এয়া মই যি দেখিছো তুমি ঠিকেই দেখা পাইছনে এয়া চবিতা মই তোমাক সেইটোকে ক'ম ভাবিছিলোঁ মই দেখাখিনি বাৰু তুমি দেখিছানে ৰশ্মি এয়া তোমাৰ কেনেকুৱা বোৱাৰী এয়াই নেকি তোমাৰ গাঁৱৰ পৰা অনা গাঁৱলীয়া বোৱাৰী দেখি আচৰিত হৈছে চাগে এয়াই মোৰ বোৱাৰী কিবা দেখিছে কিমান ধুনীয়াকৈ দেখিবলৈ আৰু কিমান ষ্টাইলিছ সাজ পোছাক কৰিছে ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধিছে কিমান মৰম লগা আৰু চাওকচোন ৱেষ্টাৰ্ণ ড্ৰেছত একদম ফিটিং হৈ গৈছে ফিগাৰটোৰ সৈতে ড্ৰেছো মিলি গৈছে মই গাঁৱৰ পৰা বোৱাৰী আনিলোঁ কি হ'ল মৰ্দান বোৱাৰী হয় মোৰ মৰ্দান অভাৰ মৰ্ডান তাই চাগে এদিনতে পাহৰিয়েই গ'ল তাই গাঁৱত জন্ম হোৱা আৰু গাঁৱত ডাঙৰ হোৱা বুলি সেইবাবেইতো এই ৰূপত আমি দেখা পাইছোঁ মানে তোমালোকে কি ক'ব বিচাৰিছা তোমালোক মোৰ ফ্ৰেণ্ড হৈ স্পষ্টকৈ কথাবোৰ নোকোৱা কিয় হ' মই ঠিকেই বুজিছোঁ মোৰ বোৱাৰীক তোমালোকে ভাবিছিলা গাঁৱলীয়া একেবাৰে বোৱা সাজ পাৰ পিন্ধি কিবা ধৰণে থাকিব একদম দেখিব বেয়া সেইবাবেইতো সাজিৰে আহিছা চাবলৈ হেৰি আমি ৰিচেপশ্যন পাৰ্টি দিয়াৰ কথাই আছিল তোমালোকে সেইদিনালৈ ৱেইট নকৰিলা আজিয়ে আহিছা তোমালোকে ভাবিছিলা বহুত বেছি গয়া একো সাজপাৰ পিন্ধিব নজনা একেবাৰে আজৰি একেবাৰে গাঁৱলীয়া ফুটুনি এজনী বিয়া পাতি আনিছোঁ বুলি আৰে তেনেকুৱা নহয় মোৰ ল'ৰাৰ পচন্দ ইমান বেয়া হ'ব নোৱাৰে দেই তোমাৰ দৰাৰ পচন্দ কিয় বেয়া হ'ব মাক যেনেকুৱা পুতেকো তেনেকুৱাই হ'ব স্মাৰ্ট আৰু বাকীখিনি বুজাই নকওঁ দিয়া এটা কথাহে নিজৰ ওপৰতে নিজৰ দুখ লাগিছে আমি দুয়োগৰাকীয়ে ভাবিছিলোঁ গাঁৱৰ পৰা আনিছে বোৱাৰী সহজ সৰল আৰু বহুত সংস্কাৰী হ'ব সেয়ে ৰৈয়ে থাকিব নোৱাৰিলোঁ দুয়োজনী গুচি আহিলোঁ গাঁৱলীয়া বোৱাৰী চাবলৈ তাইক চাগে বোলো দেখিয়েই মৰম লাগিব ধুনীয়াকৈ অসমীয়া সাজ পাৰ অসমীয়া গহনা পিন্ধি আমাৰ সন্মুখলৈ ওলাব মাতে কথাই চাগে কিমান মানে ভাল হ'ব কিন্তু এতিয়া আহি দেখিলোঁ মাত কথাটো ভালেই সাজ পাৰত পচন্দ নহ'ল আমাৰ আমি এনেই সাধাৰণতে কাৰো ঘৰত বোৱাৰী চাবলৈ এনেকৈ ৰিচেপশ্যন পাৰ্টিৰ আগত নাযাওঁ তোমাৰ ঘৰত এইবাবেই আহিছিলোঁ গাঁৱলীয়া বোৱাৰী আনিছা চাদৰ মেখেলাযোৰৰ সৈতে চাগে কিমান ধুনীয়া লাগিব দেখিবলৈ সেয়া চাবলৈ অলপ আনকমন ষ্টাইলৰ হ'লহেঁতেন আমাৰ চহৰৰ আন বোৱাৰীবোৰতকৈ কিন্তু আহি দেখিলোঁ আমাৰ চহৰৰ আন বোৱাৰীবোৰতকৈ একো আগতহে আনবোৰ বোৱাৰীয়ে বিয়াৰ পোন্ধৰ দিন এমাহমানৰ পিছতহে এইবোৰ ড্ৰেছ পিন্ধিছিল যিহেতু আমিবোৰ অসমীয়া বোৱাৰীয়ে কিন্তু তোমাৰ গৰাকীয়েচোন কালি বিয়া হৈ আহি আজি যে চহৰীয়া বোৱাৰীৰ আচৰ ৰূপ দেখাই দিছে যি হ'ল দিয়া তোমাৰ ঘৰত থাকিব তোমাৰ বোৱাৰী আমিনো ক'ম কি মাতে কথাই বাৰু ভাল কিন্তু সাজ পোছাকত ভাল নাপালোঁ দেহাৰ আধা ওলাই থকাচোন হাতটোৰ এফাল নাই ভৰিটোও যিদৰে ওলাই আছে হে ভগৱান আমি পিন্ধিছোঁ যদি সকলোবোৰ ঢাকি ঢুকি পিন্ধিছোঁ এইবোৰ ভাল দেখা নাই কিন্তু মই দেই মোৰ ল'ৰাই বিয়া পাতিলে মই মোৰ বোৱাৰী লাগিলে গাঁৱলীয়াই হওক বা চহৰীয়াই হওক এনেকুৱাকৈ থাকিবলৈ নিদোঁ দেই মোক বেলেগ কৰি দিলেও দিব অলপ নম্ৰ ভদ্ৰ হৈ সাজ পোছাক কৰিব লাগে মোৰ বোৱাৰীকো মই এনেকুৱা হ'বলৈ নিদোঁ নহয় এইজনীয়ে একেবাৰে পাহৰিয়েই গ'ল তাই যে গাঁৱলীয়া ছোৱালী সিমান অফাৰ দেখুৱাব নালাগে

আপোনালোকে সেনেকুৱা ড্ৰেছ পিন্ধি আহিব আৰু মই আনকমন হৈ থাকিম ইমান ভাল নালাগিল যে সেইবাবে আৰু মই চাদৰ মেখেলা পিন্ধি পিন্ধি আমনিয়েই পাইছিলোঁ কিমান আৰু গাঁৱত চাদৰ মেখেলা চুৱেদাৰ পিন্ধি থাকিম শিয়ালৈ আহিছোঁ ফ্ৰীকৈ এনেকুৱা ৱেষ্ট ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধিবলৈ পাম বুলি মই ফূৰ্তি পাই গৈছোঁ সেয়ে মই ফূৰ্তি ৰাখিব নোৱাৰি আজিয়ে পিন্ধিছোঁ অৱশ্যে মোৰ শাহুমাই কৈছিল নালাগে পিন্ধিব মই ক'লোঁ মই একো নহয় দিয়ক আজি পিন্ধা আজিতকৈ দুদিনমান পিছত পিন্ধা একেই কথাহে

তেতিয়াহ'লে মই এইবোৰ পিন্ধি থাকিম আৰু যদি চাদৰ মেখেলা যোৱাত বেছি ভাল লাগে তেন্তে মই গোটেই জীৱনটো চাদৰ মেখেলাকৈ পিন্ধি থাকিম ৰ'ব দেই মই শেষ কৰি আহিছোঁ নাযাব কিন্তু প্লিজ যোৱা তেন্তে আচলতে তাই এয়া মিছাকৈ কৈছে মইহে বুজিছোঁ তোমাৰ বোৱাৰীয়ে যে তোমাৰ দুখ ঢাকি তাই সকলোখিনি নিজৰ গাত পেলাই লৈছে আমি ধুনীয়াকৈ তাইৰ কথাতে বুজি পাইছোঁ বাৰু সংস্কাৰী বোৱাৰী পাইছা কিন্তু দেই তুমি বহুত লাকি তোমাৰ কথা শুনি তাই তেনেকুৱা সাজপাৰ পিন্ধি আমাৰ সন্মুখলৈ ওলাই আহিছিল আমি যেতিয়া তাই সেই সাজপাৰত পচন্দ নকৰিলোঁ আৰু তোমাক আমি কথা শুনালোঁ তোমাৰ একো কথাটো দুখ পৰিবলৈ নিদি তোমাৰ দুখখিনি তাই নিজৰ ওপৰত পাতি লৈছে আৰু তাই এতিয়া চাদৰ মেখেলা পিন্ধিবলৈ যাওঁতেই মানে যাবলৈ ওলাওঁতেই মই বুজিছোঁ যে তাই চাদৰ মেখেলাযোৰ পিন্ধি বেছি ভাল পায় সেয়া তুমিয়েই কৰিছিলা ৰশ্মি বাৰু একো নাই দিয়া তোমাৰ বোৱাৰী সহজ সৰল আৰু সংস্কাৰী পাইছা ভালদৰে মিলি জুলি থাকিবা ৰবাখোঁ বাৰু খোৱা বোৱাটো আমি কৰিলোৱেই তাইক চাদৰ মেখেলাযোৰত চাই যাওঁ মোৰ বিশ্বাস চাদৰ মেখেলা তাই কিমান যে ধুনীয়া লাগিব ন একেবাৰে গোসাঁইজনীৰ দৰে লাগিব এনেওতো বৰ মৰম লগা ছোৱালীজনী আয় দেহী এতিয়া হাইলাখ লখিমী বোৱাৰীজনীৰ দৰেই লাগিছে সিমান মৰমলগাজনী হৈ পৰিছা ঐ এসাঁজযোৰত তোমাক কৈছোঁ নহয় তুমি চাদৰ মেখেলাত একেবাৰে বৰ মৰমলগা হোৱা গোসাঁইজনীৰ দৰে দেৱী সৰস্বতীৰ দৰে দেৱী লক্ষ্মীৰ দৰে তুমি ইমান ধুনীয়া হৈছে নহয় সঁচা কৈছোঁ সেইদৰে চাদৰ মেখেলা পিন্ধি থাকিলে তোমাক কোনেও সৰুৱাব নোৱাৰে সৌন্দৰ্যৰ ক্ষেত্ৰত মান ধ তুমি তোমাৰ শাহুমায়ে আমাক ক'লে শাহু মাৰ কথা শুনিহে বোলে তুমি পিন্ধিছিলা তুমি ফাঁকি দি শাহু মাৰ দুখ হৰোৱাব নালাগে আমিও বুজি পাইছিলোঁ কথাষাৰ আচলতে মই মাক মানে মায়েও ভাবিছিল আপোনালোকে মই চাদৰ মেখেলা পিন্ধাতকৈ ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধিলে ভাল পাব বুলি এতিয়া আৰু সেইবোৰ বাদ দিয়া এতিয়া তোমাক কৈছোঁ নহয় তোমাৰ হাতৰ চাহ খাইও ভাল লাগিল আৰু তোমাক এইদৰে দেখিও ভাল লাগিল আমাৰ ঘৰলৈ কেতিয়াবা বোৱাৰী আনিম নহয় ল'ৰা দুটা আছে নহয় মোৰ তেখেতৰো ল'ৰা এটা আছে নহয় হাৰে তুমি কিন্তু তাহাঁতৰ লগত বোৱাৰীহঁতৰ লগত মিলি জুলি থাকিব লাগিব আৰু এনেকৈ ধুনীয়া ধুনীয়াকৈ চাদৰ মেখেলা পিন্ধি থাকিবলৈ তাহাঁতকো তুমি শিক্ষা দিব লাগিব কাৰণ তোমালোক সকলোবোৰ অসমীয়া বোৱাৰীহে আমিওতো আগতে চাদৰ মেখেলাই পিন্ধি আছিলোঁ তেতিয়াহে এইবোৰ সাজ পিন্ধিব লৈছোঁ এইবোৰ সাজো পিন্ধিবা কিন্তু চাদৰ মেখেলা য'ত বেছি শুৱনি হয় অ হয় ঠিকেই কৈছে আপোনালোকে মোক ক্ষমা কৰি দিবা সাজি প্ৰথম দিনাই মই মোৰ ভুলবোৰ বুজি পালোঁ আৰে যেতিয়াই মোৰ ল'ৰাটোৱে গাঁৱত ছোৱালী পচন্দ কৰিছে বুলি শুনিছিলোঁ তেতিয়াৰ পৰাই মোৰ খং উঠি আছিল গাঁৱলীয়া ছোৱালী এজনী বোলো এইখন ঘৰলৈ বোৱাৰী কৰি আনিমনে আচলতে মই এই চহৰীয়া শাহুৱে গাঁৱলীয়া বোৱাৰীৰ মানে গাঁৱৰ পৰা অনা বোৱাৰীৰ মূল্যই বুজি পোৱা নাছিলোঁ তুমি মোক ক্ষমা কৰি দিবা দেই ৰাতিপুৱাৰ পৰা মই তোমাক বহুত কথা শুনালোঁ গাঁৱলীয়া ফুটুনি বুলিও ক'লোঁ সাজি প্ৰথম দিনাই তুমি মোৰ মনৰ পৰা লেতেৰাখিনি আঁতৰাই দিলা কেতিয়াও আৰু তোমাৰ লগত বেয়া ব্যৱহাৰ নকৰোঁ আমি মাক জীয়েকৰ দৰে মিলা প্ৰীতিৰে থাকিম মা যিখিনি আপুনি মোক কৈছিল সেইখিনি আপুনি নিজৰ পুতেকৰ বা নিজৰ ঘৰখনৰ কথা চিন্তা কৰি কৈছিল আপুনি ভাবিছিল মই বা আপুনি এইখন সমাজত ষ্টেটাছ মিলাব নোৱাৰিব ঠিক এতিয়া সকলোৱে মোক এইদৰে আঁকোৱালি লৈছে আপোনাৰ ভুল ভাগিছে হ'ব দিয়ক মই আপোনাক কিয় বেয়া পাই থাকিম প্ৰকৃত বোৱাৰীয়ে আহে অ তুমি মোৰ বোৱাৰী নহয় যি ভাল হ'ল দেই তোমালোক মিলি জুলি থাকা আমিও ভালৰ বাবেহে আহিলোঁ নেকি হয় আমি অহাৰ লগে লগে চহৰীয়া শাহু আৰু গাঁৱৰ পৰা অনা বোৱাৰীৰ মাজত মিলা প্ৰীতি হ'ল সকলো মিলি জুলি থাকা আপোনালোক আহি থাকিব দেই নিশ্চয় এনেকুৱা বোৱাৰীৰ হাতে চাহ একাপ খাবলৈ আমি নহাকৈ থাকিব পাৰোঁনে আহি থাকিম সাঁচিলৈ যাওঁ তেন্তে পাপৰি পাপৰি ক্লাবত মোৰ পাৰ্টি আছে অহা আজি লেট হ'ব তুমি মোৰ বাবে ৱেইট কৰি নাথাকিবা তুমি তিহাৰ লগত খাই দিবা হা লাঞ্চ কৰিবা

এতিয়া তই আকৌ গাঁৱত আহি এনেকৈ পথাৰত বাৰু জা জলপান দিবলৈ আহিব লাগেনে হাত ভৰি চাগে নখ দীঘল দীঘল হৈ আছে তোৰ সেইবোৰ কালাৰিং কৰি থৈছ চাগে এইবোৰ কিবা কিবি পাৰ্লাৰত গৈ ইমানী হ'লেও তই আগতেও ধুনীয়াজনী এতিয়া আৰু ধুনীয়া হৈছে পাই অ ওচৰৰ পৰা তোক চাবলৈ বৰ বন গৈছে আহিবিচোন হেৰ তই একেজনী হৈ আছ অ লগত কোনোবা আহিছেনে অ মোৰ মানুহজন আহিছে আৰু মোৰ ননন্দীজনী লগতে মোৰ শাহু মা

আহিবি অ লাড়ু পিঠা যি খাওঁ যত যি খাওঁ বনাই উঠ মই তোৰ বাবে অ তোক যেন কিমান দিন চাবলৈ পোৱা নাই তোৰ চহৰৰ ঘৰত গৈনো ক'ত চাবলৈ পাম ইয়ালৈ আহিলেহে দেখা পাম আৰু তোক নহ'ব দেই চহৰৰ ঘৰলৈ জানো ভাগ্যত আছে যদি যাম আৰু তোৰ চহৰীয়া শাহু আছেগে ভাবে গাঁৱৰ পৰা নিয়া বোৱাৰী একো নহয় কিন্তু দেখি শুনি গোটেইজনী একেবাৰে যিদৰে ৰাখিছে অ খুৰি গাঁৱৰ যিবোৰ সুখলৈ পৰিলে আমাৰ ভাল লাগে অ হয় অমা